তিনিজন আমি নির্বিচার নির্বাচন করিম আর লড়া ছোৱালীবিলাক অলপ আঁতৰ আঁতৰ থিয় কৰাই দিয়ক সিহঁতে নিচানাবিলাক দেখা নাপায় আমি ছাত্ৰীসকলক কৈছোঁ ৰ'ব ছাত্ৰীসকলক কৈছোঁ নিচানাত যদি ভৰি লাগে ভাল হ'ব অঁ কোনোবাই অলপ পাতল হৈ থিয় হওক কোনোবা কোনোবাক খেলি নিদিয়ে যাতে দৌড় দৌড় ছোৱালী হে লৰাই মানে পিছ হৈ যা দুটা ৰাউণ্ড হ'ব দুটা ৰাউণ্ড হ'ব আমাৰ ছাৰ বাইদেউসকল ভালকৈ নিৰীক্ষণ কৰিব যাতে কোনোবাই পৰি গ'লে লগে লগে শুশ্ৰূষাৰ বাবে আমাৰ ব্যৱস্থা থাকে লগতে আমাৰ এজন বাইদেউৰ দৰকাৰ আছিল বাইদেউ এজনৰ দৌড়ি থাকা দৌড়ি থাকা দৌড়ি থাকা দৌড়ি থাকা দৌড়ি থাকা দৌড়ি থাকা দৌড়ি থাকা।